back to my channel. Namaskar, Chayanika Entertainment. And nota notun video le mor Chayanika apule hokoloke punorbar swagatam janaisu. Hodai korar aju koisu vlog te hokoloke sai thakibo. Aru jodi bhal pai tenhole like, comment, share and please channel to subscribe korbole na pahoribo. Aru jehetu aji 12 tarikh aru aji pora bondho dise sarkari bhabe aru koisil je mitir kutumar ghor jabole. So papao jehetu bondho na pai aru aji din tute bhabisu আমি যাও আপাক ফুরিবলে আর আমার পুরনা ঘরে যাম মানে আমার নগাঁও ঘর তুলে সো এইটো কারণে আমি তার আজি পুরা একদম তামাম আজি পার্টি করিম আর এটা নিবলে আইছো বাহাত সো তারপর গই থাকিম তো সাই রাখো ব্লগ দেখে কলে কি এইফালে বাহর উলাই আছে আর এই যদি পূজা বা উলাই আছে সো যাও বল So, bazaar se tar koi abhi aahi kulo. Mujhe shorty like se bahut. Isliye maa saath dui ta ekdam pura. Bazaar dangi dangi goya se. Hoi kulo ni. Bahut la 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 yes. আই ফেলে গৈছো আমি এৰাতি কাৰণে আৰু কাপোৰ খোবাই লৈকে দিছো যে আমি একে এসপ্তাহমান থাকি ভেৰিকি টিকি ফুলকে দিছো একেবাৰে ফাইনেলি আমি আহি পাই গলো আৰু আহি কাপোৰ কানি হলাই চাহটা খাই কৈ তাই স্কুল গৈছে স্কুলৰ পৰা আহি পালে অলপমান ঘূৰিবলৈ গলো এতিয়া মাহঁত গৈছে মানে পাচলি কাটিবৰ কাৰণে আৰু আমি এতিয়া পিঠা বনাম আৰু এফালে আমাৰ বাহঁতে বনাই আছে কাপোৰ খোলাই নাই আহি পেলাই পুৰা ইয়াৰ পিঠা বনাই আছে এতিয়া তাই কাপোৰ খুলিব মই এতিয়া পিঠা বনাম ভাল দিম আজি পিঠা কেইটা কিবা চাইজটো ধুনীয়া লাগিছে মই পিঠা বনোৱা পিঠাকেইটা হ'ব হ'ব পাইছো ন গানটো কি দিম আই যায় গেছত বনাই কোনে ভাল লাগে ন জুইতকে ইমান নুপুৰাই গেছ হয় বাৰু হাত নুপুৰে মাহত গ'লে মানে পাচলি কাটিবলৈ আৰু এতিয়া আমিও যাম আৰু ইফালে বিনু খুৰীয়ে শু মানে দেখি বান্ধা বন্ধা হৈ আছে অ' গৈ আছে ইয়া চাউল ল'লৈ এতিয়া ব'লক আমিও যাওঁ ঐ লাইটটো দেখুৱা পৰি যাম নহ'লে ধুমকৈ এইফালে এয়া মাহঁতে পূৰা চব্জি কাটি আছে আৰু এইটো হ'ল ফুল খুৰা আৰু এতিয়া আমিও অকমান কাটো চাই থাকো এইফালে চবেই বনাই আছে খানা আৰু আমি এতিয়া আহিছোঁ মানে ঘৰলৈ আৰু বহুত বৰষুণ পৰি আছে ধুই দিব চ' এইফালে টিক আছে বাৰু টেনশ্যন নাই সেইখিনিতে মানে অকণ বৰষুণ বেছিকৈ পৰি আছে যে কিবা কিবি খাই যাওঁ ন বোলো খোৱা বস্তুকেইটা আছে যে মানে ইয়ালৈ আকৰ্ষণ কৰি আছে বৰষুণ পৰিছে বহুত আজি খানা একদম গৰম আৰু ন বৰষুণত খাবা আৰু এইফালে চবেই ৰাতি চাই আছে আমি এফালে খালো ৰব গদক নিদিয়া বোলে
এফালে খুড়াই ভাজি আছে মাছ আৰু ইজনী আইতা মানে ৰব যোগ্যতা ক'বলৈহে গ'লগৈ ইজনী আইতাই পেটু ভাজি আছে হ'বলা আৰু ইফালে চবেই বহি জুই ফুৰাই আছে আমাৰ ফালে জেগাই নাই জেগাটো সৰু হ'ল যে বৰষুণো পৰিল তাতে আৰু ইফালে সোণ ঘূৰাই বনাই আছে ৰাত মাংস আৰু চবেলৈকে চাই আছে বহি পেলাই বহুতো বাৰু চাই আছে খাব হ'ব আৰু খাবলৈ আৰু ইফালে মায়ে একদম পূৰা দৃষ্টি আছে